আহক আজি আমি জলপাই মিঠা আচার বনাম। ইয়ার কারণে মই ইয়াতে আধা কিলো জলপাই কাটি লৈছো। জলপাইখিনি দিয়ার কারণে ইয়া মই মশলা গুড়ি লৈছো, আধা চামচ হালধি গুড়ি, আধা চামচতকৈ অকমান শুকান জলকীয়া গুড়ি, নিমখ, বিট নিমখ অকমান পাঁচফোড়ন দুটা, শুকান জলকীয়া 4-5টা, এলাচি আৰু অলপ আচাৰত দিয়া মছলা। ইয়াৰ লগতে লাগিব অকণ মই গুড়, ইয়াতে কাটি লৈছোঁ প্ৰায় ইয়াতে 300 গ্ৰামৰ নিচিনা হ'ব। লাগিলে আৰু অলপ সংযোগ কৰিব লগা হ'লে কৰিব লাগিব। ইয়াৰ কাৰণে লাগিব মিঠাতেল, মিঠাতেল খুব কম পৰিমাণ দিম, আৰু ভিনেগাৰ। আহক আমি এতিয়া গেছৰ ওচৰলৈ যাম। গেছটো অন কৰি দিছোঁ। চাওক কেৰাহী মোৰ গৰম হৈ আহিছে। ইয়াতে মই মিঠাতেল দিম। বহুত দি নিদিওঁ, কাৰণ এইটো আচাৰত যিহেতু মই মিঠা বনাম গতিকে তেলৰ পৰিমাণটো ইমান প্ৰয়োজন নাই। ইয়াতে অকণ মছলাখিনি দিয়াৰ কাৰণে অলপ পৰিমাণত তেল দি লৈছোঁ। তেলটো গৰম হওক। চাওক এতিয়া তেলটো গৰম হৈ আহিছে। ইয়াতে মই পাঁচফোৰণখিনি দি দিম, শুকান জ্বলা আৰু ইলাচিকেইটা দি দিম। এইখিনি গৰম হৈ অহাৰ লগে লগে মই ইয়াতে জলফাইখিনি ঢালি দিম। জলফাইখিনি ভালকৈ লৰাই দিছোঁ আৰু ইয়াতে মই নিমখখিনি সংযোগ কৰি দিম। জুই মজলীয়া কৰি দিছোঁ আৰু ইয়াক অলপ দেৰি এনেকৈ মই হ'বলৈ এৰি দিম। চাওক কালাৰটো চেঞ্জ হৈ আহিছে। ইয়াত এতিয়া মই অলপ হালধি গুড়িখিনি ইয়াত সংযোগ কৰি দিম আৰু ইয়াক সিজিবলৈ এৰি দিম। এয়া মই ইয়াত দি লৈছোঁ হালধি গুড়িখিনি। আৰু ইয়াক ভালকৈ মই মিহলাই দিওঁ। আৰু লৰাই লৰাই অলপ মই ইয়াক সিজিবলৈ এৰি দিম। এয়া চাওক ধুনীয়াকৈ সিজি আহিছে। এয়া এইটো সুমাই দিছোঁ, ধুনীয়াকৈ সুমাই গৈছে। গতিকে ইয়াত মই এতিয়া গুড়খিনি সংযোগ কৰিম। আৰু গুড়খিনিক মই ভালকৈ ইয়াৰ লগত মিহলাই দিম। চাওক গুড়খিনি মিহলি হৈ আছে আৰু ইয়াক হ'বলৈ অলপ দেৰি এৰি দিম। চাওক গুড়খিনি বৰ ধুনীয়াকৈ গলি গৈছে। ইয়াতে মই এতিয়া মছলাখিনি আৰু জলকীয়া গুড়িখিনি সংযোগ কৰিম। এয়া জলকীয়া গুড়ি
और इतना मसला गुड़ी संयोग कर कारण इतना जलकिया गुड़ी मैं बहुत कम दी कारण यू मिठा आचार जस्ट अक स्वाद तो अहार कारण अलग आधा चामुचतक अक बेसि दीसूँ सब कि धुनिया होई आसे और अलग देरी हमें और गुड़ी जैसे आठा आठा हो जा मैं नमाय दिम और अलग देरी इक हम हम एरी दिम धुनिया कलारो से और इतना मैं संयोग करेगार भिनेगार चामुचेरे दो चामुचर जोखत संयोग कर और इतना एबार धुनिया के लड़ाई दी सब धुनिया के फाटी गई से सब जलफाईखिनि धुनिया के मेल खाई गई से और अलग देरी पीछे ही और धुनिया देखा हम सब हो गए और इक आपे के सब हुआ सब ये एट आंगुली अक सुच लब और इक ठंडा हमें एने के दी आठा उठी गई से ये हार लक्षण नाबा इतना एक फुटा लो पानी दी दिले इ पानी लगत मिहलि ना जाए फुट मारि थके चाह पारि और ए सब मैं इतना उठा लैसूँ धुनिया के पड़ गई से लक्षण गति के मैं इतना जुट तो नमाय अफ कर दीम और इक ठंडा हम दीम ठंडा हर पीछे मैं बयाम भरा सब जलपाई आचार कि धुनिया कलर हो गए और इक एक बारे ठंडा हमें मैं बयाम भरा मैं इतना अपना देखुआर कारण ऊल्स और इतना अपना बन सब जो खाई भल लगे और इक अपना पसंद करश्चय मोर चेनेल तो लाइक कमेंट्स और सब्सक्राइब करिबोली आशा राखिलो अपना निश्चय भल पा और घरते बनबले चेस्ा करिबो धन्यवाद।